নমস্কাৰ, মই উৎপল। ইডিৰ নাম যদি বিজেপি ৰখা হয় তেন্তে কেনে হ'ব? ইডিৰ নামটো বিজেপি বুলি লিখিলে সংবাদ মাধ্যমত বাতৰিসমূহ কেনে হ'ব? ইডিয়ে এতিয়া গেৰাণ্টি, ইডিয়ে এতিয়া ৱাৰেণ্টি নেকি? ইডিয়ে যিমান সংখ্যক নেতাক এতিয়ালৈকে কাৰাগাৰলৈ প্ৰেৰণ কৰিছে তাতকৈ অধিক নেতাক প্ৰেৰণ কৰিছে বিজেপিলৈ, সেয়ে ইডিৰ নামটো বিজেপি কৰি দিব লাগে। তেতিয়া বাতৰিসমূহ এনেকৈ প্ৰকাশ হ'ব যে বিজেপিয়ে অজিত পাৱাৰৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিলে, অজিত পাৱাৰ বিজেপিত চামিল হ'ল, তেওঁ ইডিৰ জালত পৰি বিজেপিলৈ অহাৰ প্ৰয়োজন নাথাকিল। ইডিয়ে গেৰাণ্টি, ইডিয়ে ৱাৰেণ্টি, ইডিয়ে আংকল, ইডিয়ে আণ্টি। যদি ইডিৰ নাম বিজেপি কৰিব নোৱাৰি তেন্তে বিজেপিৰ নাম ইডি কৰি দিব লাগে। এই কথা আমি কোৱা নাই, এই কথা টুইটাৰত লিখিছে প্ৰখ্যাত সাংবাদিক ৰমন মেক্সেছে বঁটা বিজয়ী ৰবীশ কুমাৰে। কিন্তু ৰবীশ কুমাৰে কিয় লিখিলে ইডিৰ নাম বিজেপি কৰাৰ কথা বা বিজেপিৰ নাম ইডি কৰাৰ কথা? আমেৰিকাৰ পৰা দেশলৈ উভতিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মধ্যপ্ৰদেশৰ পৰা হুংকাৰ দিছিল বিৰোধী নেতাক জেলত ভৰোৱাৰ। বিৰোধী নেতাৰ বিৰুদ্ধে প্ৰায় 70,000 কোটি টকাৰ কেলেংকাৰীৰ অভিযোগ উত্থাপন কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। তাৰ পাছত দুৰ্নীতিগ্ৰস্ত নেতাৰ বিৰুদ্ধে তদন্তৰ গেৰাণ্টি দিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। প্ৰথমে শুনি লওক কি কৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। কিন্তু বিৰোধীৰ বিৰুদ্ধে তদন্তৰ গেৰাণ্টি দিয়া নৰেন্দ্ৰ মোদীৰ বাবে ইডিয়ে হৈ পৰিছে নেকি গেৰাণ্টি, ৱাৰেণ্টি সকলো? যোৱা 9 বছৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইডিৰ তদন্ত চলোৱা 95% হৈছে বিৰোধী নেতা। কংগ্ৰেছৰ দাবী যে ইয়াৰে সৰ্বাধিক হৈছে কংগ্ৰেছৰ বিৰুদ্ধে। কিন্তু জ্যেষ্ঠ সাংবাদিক ৰবীশ কুমাৰে লিখিছে যে ইডিয়ে যিমান সংখ্যক নেতাক এতিয়ালৈকে কাৰাগাৰলৈ প্ৰেৰণ কৰিছে তাতকৈ অধিক নেতাক প্ৰেৰণ কৰিছে বিজেপিলৈ। কিন্তু ৰবীশ কুমাৰৰ এই কথাৰ ভিত্তি কি? বিজেপিৰ ওচৰত নতজানো নোহোৱা মনীষ সিসোদিয়াক কাৰাগাৰৰ বাদ দেখুওৱাৰ পৰিৱৰ্তে বিজেপিত যোগদান কৰাৰ পাছত ৰেহাই দিয়া হ'ল 300 কোটি টকাৰ অবৈধ ধন সৰবৰাহত অভিযুক্ত কেন্দ্ৰীয় মন্ত্ৰী নাৰায়ণ ৰাণেক। ৰেহাই দিয়া হ'ল নাৰদা কেলেংকাৰীত অভিযুক্ত শুভেন্দ্ৰ অধিকাৰীক বিজেপিত যোগদান কৰাৰ পাছত। ৰেহাই দিয়া হ'ল বিভিন্ন উৎকোচ কেলেংকাৰীত অভিযুক্ত হিমন্ত বিশ্ব শৰ্মাক। ৰেহাই দিয়া হ'ল ইডিৰ 5খনকৈ সমন লাভ কৰা একনাথ সিন্দে শিবিৰৰ লোকসভাৰ MP ভাৱনা গোৱালিক। ৰেহাই দিয়া হ'ল একনাথ সিন্দে শিবিৰত থকা ফৰেইন এক্সেছ মেনেজমেণ্ট এক্ট উলংঘা কৰা যশৱন্ত যাদৱ আৰু বিধায়ক য়ামিনী যাদৱক। ৰেহাই দিয়া হ'ল শিৱসেনাত থাকোঁতে অবৈধ ধন সৰবৰাহৰ গোচৰত ইডিয়ে ৰেইড মৰা প্ৰতাপ সৰনাইকক। কিছুদিন পূৰ্বে টুইটাৰত ভাইৰেল হৈছিল এই তালিকাখন, য'ত আছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে আদি কৰি দেশৰ বিভিন্ন ৰাজনৈতিক নেতাৰ নাম, বিভিন্ন দুৰ্নীতি কেলেংকাৰীত অভিযুক্ত এইসকল নেতা, কোনোবা যদি মুখ্যমন্ত্ৰী, কোনোবা সাংসদ, কোনোবা বিধায়ক। কিন্তু বিজেপি শিবিৰত থকাৰ বাবে এইসকলৰ ক্ষেত্ৰত নীৰৱ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ঠিক তেনে সময়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পুনৰ হুংকাৰ যে 70,000 কোটি টকাৰ দুৰ্নীতি কৰা বিৰোধীৰ বিৰুদ্ধে তদন্ত কৰোৱা হ'ব। মধ্যপ্ৰদেশত 27 জুনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শাৰদ পাৱাৰ নেতৃত্বাধীন NCPৰ বিৰুদ্ধে উত্থাপন কৰিছিল 70,000 কোটিৰ দুৰ্নীতিৰ অভিযোগ। আৰু তাৰ 5 দিন পাছত অৰ্থাৎ 2 জুলাইত মহাৰাষ্ট্ৰত বিজেপি মিত্ৰজোঁটৰ চৰকাৰত উপ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে NCP নেতা অজিত পাৱাৰে। কাৰণ বিভিন্ন কেলেংকাৰীত অভিযুক্ত আছিল অজিত পাৱাৰ। মহাৰাষ্ট্ৰৰ ঘটনাই প্ৰমাণ কৰি দিলে যে ক্ষমতাৰ স্বাৰ্থত যিকোনো পৰ্যায়লৈ নামিব পাৰে বিজেপি দল। আদৰ্শ, অভিযোগ, সকলো বিসৰ্জন দিশ হ'লেও যে বিজেপিয়ে যিকোনো প্ৰকাৰে ক্ষমতা দখল কৰিব বিচাৰে সেয়া মহাৰাষ্ট্ৰত আকৌ এবাৰ প্ৰমাণ হ'ল। গতিকে এনে সময়ত ইডিৰ নাম বিজেপি বা বিজেপিৰ নাম ইডি কৰাৰ সাংবাদিক ৰবীশ কুমাৰৰ আহ্বান হয়তো প্ৰাসংগিক হৈ পৰিছে।